আপোনালোকে সকলোৱে জানে যে যোৱাকালি তামিলনাডুত কন্নুৰত প্ৰতিৰক্ষা বাহিনীৰ সেনাবাহিনীৰ আৰক্ষীৰ সেনাবাহিনীৰ মুৰব্বী বিপিন ৰাৱাটৰ যি হেলিকপ্টাৰ দুৰ্ঘটনাত নিহত হ'লে পত্নীসহ এঘাৰজন বিষয়ববীয়া মৃত্যুৰ মুখত পৰিবলগীয়া হ'ল এই ক্ষেত্ৰত আমি চিৰাং জিলা এ ভি এম চুৰ তৰফৰ পৰা গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু লগতে বিপিন ৰাৱৰ পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ আৰু আজি তেখেতৰ আত্মাৰ সৎগতি লাভ কৰক এই ক্ষেত্ৰত আমি চিৰাং জিলা এ ভি এম চুৰ লগতে বিভিন্ন আঞ্চলিকৰ বিষয়ববীয়াসকলক লগত লৈ পেলাই আজি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু এই ক্ষেত্ৰত ক'ব বিচাৰিছোঁ যে তেখেতে সুদক্ষ এজন সেনা বিষয়া আছিল আমি সকলোৱে জানো এই ক্ষেত্ৰত ভাৰতবাসীয়ে আমি শোক প্ৰকাশ কৰিছোঁ আৰু লগতে তেখেতৰ নিচিনা সুদক্ষ এজন সেনা বিষয়া আমি হেৰুৱাব লগা হৈছে গতিকে আমি তেখেতক অকাল মৃত্যুক আমি সহজভাৱে মানি ল'ব পৰা নাই গতিকে এই ক্ষেত্ৰত আমি সুদক্ষ এজন সেনা বিষয়া বিষয়া হেৰুৱাব লগা হ'ল এই ক্ষেত্ৰত আমি আটাইয়ে জিলা ভিত্তিত আজি এই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কাৰ্যসূচী অনুষ্ঠিত কৰিছোঁ